হেল্ল' ষ্টুডেণ্ট যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফাইভ দিবলৈ গৈ আছে তেওঁলোকে ইতিমধ্যে গম পাইছে যে তেওঁলোকৰ ক্ষেত্ৰত বহুতো পৰিৱৰ্তন আহিছে যেনে আমাৰ ফিফটি পাৰ্চেণ্ট এম চি কিউটো হ'বই বাৰু লগতে চি বি এছ চি পেটাৰ্ণ ফল' কৰা হ'ব ত' তেনেধৰণৰ বিভিন্ন পৰিৱৰ্তন আছে আৰু এটা পৰিৱৰ্তন হৈছে যে আমাৰ যোনটো মাৰ্কিং পেটাৰ্ণ আছে এইচ এছ এল চিৰ ক্ষেত্ৰত যোনটো মাৰ্কিং পেটাৰ্ণ আছে সেইটো চেঞ্জ হৈছে আৰু সেই চেইঞ্জেছখিনি আমি এতিয়া জানিব লাগিব আৰু সেইখিনি বুজিহে আমি যেতিয়া এক্সাম দিম তেতিয়া আমাৰ ভাল হ'ব পাছৰ ক্ষেত্ৰত আমি কি কি কণ্ডিশ্যন আছে সেইখিনি জনাটো কিন্তু খুবেই প্ৰয়োজন আৰু ভিডিঅ'টো মই প্ৰথমতে কৈছোঁ ভিডিঅ'টো যিমান পাৰ শ্বেয়াৰ কৰিবা কাৰণ এইখিনি কথা জনাতো খুবেই প্ৰয়োজন তেন্তে হ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আমি যদি চাওঁ ইয়াতে প্ৰথমতে আছে এম আই এল এম আই এল কাৰোবাৰ হয়তো আছামিছ কাৰোবাৰ হিন্দী কাৰোবাৰ বেংগলীও হ'ব পাৰে ত' এম আইলৰ ক্ষেত্ৰত কোনো ধৰণৰ পৰিৱৰ্তন নাই এশ থাকে নম্বৰ এশ থাকে আৰু এশৰ ভিতৰত ত্ৰিছ পালেই পাছ হৈ যায় ইয়াত কোনো ধৰণৰ অংক নাই ত্ৰিছ পালেই পাছ নেক্সট অংকই ষ্টাৰ্ট হয় ক'ৰ পৰা ইংলিছৰ পৰা ত' ইংলিছত যদি আমি চাওঁ এইকেইটা থাকে কিমান নাইণ্টি মাৰ্কছৰ থিয়ৰী পেপাৰখন হয় আৰু প্ৰেক্টিকেল থাকে আমাৰ বা ইণ্টাৰ্নেল এচেছমেণ্ট থাকে টেন মাৰ্কছৰ এতিয়া ইয়াতে চাবা তোমালোকে যে আমি থিয়ৰিত থিয়ৰি পেপাৰখন নাইণ্টিৰ হয় ত' নাইণ্টিৰ ক্ষেত্ৰত আমাৰ কি হ'ব এইবাৰ ফ'ৰ্টি ফাইভ এম চি কিও হ'ব আকৌ ফ'ৰ্টি ফাইভ হ'ব ৰিটাৰ্ণ যোনখন লিখিব লাগে লিখিত হ'ব ফৰ্টি ফাইভ আৰু আমাৰ যোনখন এম চি কৈ থাকিব তাত থাকিব ফৰ্টি ফাইভ এতিয়া আগত এটা নিয়ম আছিলে যে নব্বৈৰ ভিতৰত টুৱেণ্টি চেভেন পালে পাছ ক'ত কিমান পাইছা সেইটো নেচাই টুৱেণ্টি চেভেন পালে পাছ কিন্তু নিয়মটো এইবাৰ চেঞ্জ হৈছে আৰু চেঞ্জৰ নিয়মটো হৈছে চেইঞ্জিং নিয়মটো হৈছে যে তোমালোকে এম চি কোত ছেপাৰেটলি পাছ কৰিব লাগিব আৰু যোনখন ৰিটাৰ্ণ আছে সেইখনতো ছেপাৰেটলি পাছ কৰিব লাগিব এতিয়া মই ক'লোঁ যে এম চি কোত কিমান থাকে ফৰ্টি ফাইভ আৰু ৰিটাৰ্ণখনো থাকিব ফৰ্টি ফাইভ গতিকে এম চি কোতো আমি কিমান পাব লাগিব ফৰ্টি ফাইভৰ থাৰ্টিন পাব লাগিব ঠিক তেনেদৰে ৰিটাৰ্ণ যোনখন আছে হা যোনখন আৰু এখন আছে ফৰ্টি ফাইভৰ যোনখিনি লিখিব লাগে তাতো আমি থাৰ্টিন পাব লাগিব কথাটো বুজি পাইছা ত' কথাটো এনেকুৱা যে ধৰা কোনোবাই যদি এম চি কিউত বোলে মই ফৰ্টি পাইছোঁ আৰু কিন্তু মই যোনখন লিখিত যোনখন লিখিব লাগে ৰিটাৰ্ণখনত মই পাইছোঁ টেন ট'টেল কিমান পালে ফিফটি ত' ফিফটি পাই পেলাইও কিন্তু এজন ছাত্ৰ বা ছাত্ৰী ফেইল কৰিব পাৰে যে এতিয়া তুমি এম চি কিউত ধৰিলা ফৰ্টি পাই গ'লা হ'ল ফ'ৰ্টি পালেও থিয়ৰিত তুমি কিমান পাব লাগিব ফৰ্টিত পাই পেলাই তুমি এম চি কিউত পাছ কৰিলা কিন্তু থিয়ৰীত তুমি কিমান পাব লাগিছিল থাৰ্টিন পাব লাগিছিল পাইছা টেন ট'টেল হৈছে ফিফটি কিন্তু তুমিতো থিয়ৰিত পাছ নকৰিলা থিয়ৰিত পাছ কৰি পেলাই কিমান লাগিব থাৰ্টিন লাগিব এম চি গুডত ফ'ৰ্টি পাই পেলাই তুমি পাছ কৰিলা কিন্তু থিয়ৰিত তুমি থাৰ্টিন নাপালা অলি টেন পালা গতিকে ফিফটি পোৱাৰ পিছতো সেই ছাত্ৰ বা ছাত্ৰ এজন কিন্তু ফেইল কৰিব গতিকে সেইটো বস্তু তোমালোকে ধ্যান দিব লাগিব এইটো বস্তু খুব ভালদৰে বুজা বহুতে হয়তো ছমহীয়া পৰীক্ষা যোৱাৰ পিছত বহুতে ভাবি আছে হয়তো কোনোবা এনেকুৱা হৈছেও কাৰোবাৰ হয়তো এম চিকিউত পাছ কৰিছে থিয়ৰীত ফেইল কৰিছে কিন্তু তেওঁলোকে ট'টেল মাৰোঁতে কিমান ওলাইছে ফিফটি ওলাইছে কাৰোবাৰ কাৰোবাৰ ফ'ৰ্টি ফ'ৰ্টি ফাইভ তেনেকুৱা ওলাইছে কিন্তু তেওঁলোকে সেইটো অংক বুজি পোৱা নাই তেওঁলোকে পাছ কৰিছেনে নাই তেওঁলোকে হয়তো ভাবিছে পাছ কৰিছোঁ মই কিন্তু তোমালোকে এতিয়া যেতিয়া মই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে নিজে মিলাই চাবা যে তোমালোকে একচুৱেলি পাছ কৰিছা নাই যদি এম চি কিউত থাৰ্টিন পাইছা থাৰ্টি নম্বৰত পাইছা এম চি কিউত পাছ আৰু যদি ৰিটাৰ্ণখনত থাৰ্টিন নম্বৰত পাইছা তেতিয়াহে তোমালোকে পাছ কৰিছা কিন্তু এনেই বোলে ৰিটাৰ্ণত ফেইল কৰিলোঁ ৰিটাৰ্ণত টেনত তাৰ তেৰকৈ কম পালোঁ বা এম চিকো তেৰকৈ কম পালোঁ ট'টেলত বেছি ওলাইছে কিন্তু পাছ নহয় তাৰপিছতে ইয়াতে ইণ্টাৰ্নেল এচেছমেণ্টত ফ'ৰ মাৰ্কছ ধৰা হৈছে কাৰণ তাতে আমি ন'টিছখনত তোমালোকে হয়তো দেখিছিলা তাতে লিখা আছে যে এম চি কিউ প্ৰেক্টিকেল বেলেগকৈ ধৰা হ'ব আকৌ থ্ৰিয়ৰ যোনখন ৰিটাৰ্ণ আছে তাৰ প্ৰেক্টিকেল বেলেগকৈ ধৰা হ'ব তো তাতে কিমান পাবই লাগিব পাছৰ ভিতৰত ধৰা ট'টেল কিমান থাকে টেন থাকে ত' এম চি কিউ ধৰা ফাইভ আৰু ৰিটাৰ্ণৰ ফাইভ ত' ফাইভৰ ভিতৰত টু পাব লাগিব আৰু সেইবিলাকতো ৰিটাৰ্ণটো ফাইলৰ ভিতৰত টোপাব লাগিব ত' এম চি সেইখিনি প্ৰেক্টিকেলৰ লগত কথা তোমালোকে চিন্তা কৰিব নালাগে কিন্তু সেইটো বস্তু মিলাবা তোমালোকে যে এনেকৈ প্ৰিপেয়াৰ কৰিবা যাতে বহুতে এনেকুৱা কৰে যে এম চিকি লিখিম হৈ যাব এম চি কুত পাছ হ'লে হৈ গ'ল আৰু হা তেনেকৈ এম চি কো পঢ়ি যায় কিন্তু ৰিটাৰ্ণখিনিও আমি ধ্যান দিব লাগিব ত' এইটো ফৰ্মুলা কাৰ লগত এপ্লিকেবল হ'ব আমাৰ জেনেৰেল ছাইন্সতো এপ্লিকে এপ্লিকেবল হ'ব মেথছতো এপ্লিকেবল হ'ব আৰু হেৰি ছ'চিয়েল চাইন্স এই চাৰিটা ছাবজেক্টত আমি এম চি কিউ আৰু ৰিটাৰ্ণত থাৰ্টিন থাৰ্টিন পাব লাগিব দুটা ছাবজেক্টতে মানে দুটা বিষ মানে পাৰ্টত আমি পাছ কৰিব লাগিব এতিয়া যদি আমি ইলেক্ট্ৰিভ ছাবজেক্টৰ কথা কওঁ ত' ইলেক্ট্ৰিভ ছাবজেক্টত তোমালোকে ডাইৰেক্ট যিমান মাৰ্কছ থাকে আৰু মানে ধৰা যদি ইলেক্ট্ৰিভ পেপাৰখন হয়তো বহুতৰ নাইণ্টি থাকে ধৰা এডভান্সত যেনেকৈ নাইণ্টি থাকে নাইণ্টিৰ ভিতৰত টুৱেণ্টি চেভেন পালে পাছ আৰু টেন মাৰ্কছ থাকিব প্ৰেক্টিকেল তাত তিনি পালে পাছ তো ইয়াতে ধৰা কাৰোবাৰ হয়তো হাণ্ড্ৰেড থাকিব পাৰে হিন্দীত হাণ্ড্ৰেড থাকে ধৰা হিন্দীত হাণ্ড্ৰেডৰ ভিতৰত থাৰ্টি পালে পাছ আৰু বাকী ইলেক্টিভবিলাক ইয়াত দিয়া হৈ আছে দেখিছা তোমালোকে আছামিজ মণিপুৰী নেপালী হিন্দী এইবিলাক গোটেইখিনি দিয়া হৈ আছে আৰু এইফালে যদি কম্পিউটাৰ ছাইন্সৰ ইলেক্টিভ চাওঁ ইয়াতে থিয়ৰিত চেভেণ্টি মাৰ্কছ থাকে প্ৰেক্টিকেল থাৰ্টি মাৰ্কছ থাকে ত' আমাৰ থিয়ৰিত কিমান পাব লাগিব টুৱেণ্টি ওৱান আৰু প্ৰেক্টিকেল কিমান পাব লাগিব নাইন ত' বাকী ইলেক্টিভ ছাবজেক্টবিলাকো তোমালোকে দেখিছা ভিডিঅ'টো পজ কৰি তোমালোকে চাব পাৰা ক'ত কিমান পাৰে পাছ তো এইখিনি আৰু কিছুমান ছাবজেক্ট আছে জাৰ্জাৰ আছে তোমালোকে চাই ল'বা ভিডিঅ'টো প'ষ্ট কৰি পেলাই তো এইখিনিয়ে আছিলে তোমালোকে হয়তো বুজি পাইছা বুজি পাইছা নেপাইছে কমেণ্ট বক্সত জনাব নাপাৰিবা তো আজিৰ ভিতৰতে শেষ কৰিলোঁ কি পৰ্শকেলা